আচ্ছা ওকে বন্ধুসকল ওয়েলকাম টু মাই চেনেল টিকে আসামিস এডুকেশন এইটো ভিডিও হৈছে যে এটা মই ইনফৰমেশ্যন দিব বিচাৰিছোঁ যে ঈশান উদয় স্কলাৰশ্বিপ কাৰণ মই যিবোৰ বস্তু মোৰ এক্সপিৰিয়েঞ্চ হয় সেই বস্তুবোৰৰ ওপৰতে মই ভিডিঅ' বনাওঁ কাৰণ মই ঈশান উদয় স্কলাৰশ্বিপৰ বিষয়ে এটা ইনফৰমেশ্যন এইকাৰণে দিব বিচাৰিছোঁ এইটো স্কলাৰশ্বিপ এই স্কলাৰশ্বিপটো ময়ো পাইছিলোঁ যেতিয়া তাৰমানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলোঁ মানে কোনোবাই যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত জেনেৰেল ডিগ্ৰী কৰে তাক তেতিয়া তাৰমানে এই স্কলাৰশ্বিপটোৰ কাৰণে আবেদন জনাব পাৰে তিনি বছৰৰ কাৰণে স্কলাৰশ্বিপ পায় মান্থলি 5400 পাব যিখিনি জেনেৰেল ডিগ্ৰী আছে তেওঁলোক আৰু যিখিনি টেকনিকেল কোৰ্চ থাকে কিছুমান তাৰ লগতে মেডিকেল প্ৰফেচনেল তাৰপিছত পেৰামেডিকেল কোৰ্চ এইবোৰৰ কাৰণে প্ৰায় 7800 পাব প্ৰতি মাহে গতিকে তাৰমানে যিমান যেই মাহ তাৰমানে তেওঁ বেক নালাগাকৈ পঢ়ি থাকিব তেতিয়ালৈকে তেওঁ মান্থলি পইচা পাই থাকিব মান্থলি তাৰমানে ধুনীয়া এমাউণ্টতে পাই থাকে গতিকে ঈশান উদয় স্কলাৰশ্বিপ প্ৰায় আপোনালোকৰ 20 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে একেবাৰে 30 নৱেম্বৰলৈকে চলিব গতিকে অনলাইন কৰি ল'বা মই ডেছক্ৰিপশ্যনত লিংক বাৰু দি দিম ফ্ৰেছ আৰু ফ্ৰেছ যিসকল ফ্ৰেছ কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে আৰু এটা কথা ইনষ্টিটিউটৰ ভেৰিফিকেশ্যন কৰাৰ লাষ্ট ডেট হৈছে 15 ডিচেম্বৰ মানে আপোনালোকে কৰিব লাগিব অনলাইন 30 নৱেম্বৰৰ আগতে কৰিব লাগিব আৰু ইনষ্টিটিউটবোৰৰ 15 ডিচেম্বৰলৈকে সময়সীমা বান্ধি দিছে গতিকে ঈশান উদয় স্কলাৰশ্বিপ বহুত বহুত অপৰচুনিটি হয় বহুত বহুত ভাল অপৰচুনিটি কাৰণ ঈশান উদয় স্কলাৰশ্বিপ যিটো আমি UGC স্কলাৰশ্বিপ বুলিও কয় আৰু এই স্কলাৰশ্বিপটো আপোনালোকক মানে নৰ্থ ইষ্টৰ ভিতৰত প্ৰায় 10,000 কেণ্ডিডেটছক ছিলেক্ট কৰিব গতিকে ইয়াৰ ভিতৰত পাৰ্চেণ্টেজ অনুযায়ী হায়াৰ ছেকেণ্ডেৰীৰ পাৰ্চেণ্টেজ অনুযায়ী আপোনালোকক ছিলেক্ট কৰা হ'ব গতিকে যিসকলৰ ভাল পাৰ্চেণ্টেজ আছে তেওঁলোকে মিছ নকৰিবাই প্ৰায় সকলোৱে কৰিব লাগে এই স্কলাৰশ্বিপটো অনলাইন কৰি থৈ দিবা চ' কোনোবাই নহয় কোনোবাই 10,000ৰ ভিতৰত আপুনি সোমাই যাব পাৰে কমপ্লিট নহয় তেতিয়ালৈকে কিন্তু বেক লাগিব নোৱাৰিব ছেমিষ্টাৰত বেক লাগিব নোৱাৰে কাৰণ মই যিহেতু পাইছোঁ মোৰ এইটো এক্সপিৰিয়েঞ্চ আছে কাৰণ আমাৰ লগৰো বহুতে বেক লাগিছিল তাৰে পিছতে স্কলাৰশ্বিপটো পোৱা নাই বন্ধ হৈ গৈছে সেইকাৰণে যিসকলে তাৰমানে বেক নলগোৱাকৈ কোৰ্চটো কমপ্লিট কৰে ধৰি লওক ডিগ্ৰী জেনেৰেল কোৰ্চটো 3 বছৰ থাকে 3 বছৰ যদি কোনোবাই বেক নলগোৱাকৈ কমপ্লিট কৰে তেনেহ'লে তেওঁ মান্থলি পায়ে থাকিব তাৰমানে পইচা 5400 যিখিনি জেনেৰেল ডিগ্ৰী আছে কোৰ্চ আৰু যিখিনি তাৰমানে টেকনিকেল পেৰামেডিকেল মেডিকেল এইখিনি আছে তেওঁলোকৰ কাৰণে 7800 মান্থলি পাই থাকিব নোহোৱাকৈ গতিকে মই ডেছক্ৰিপশ্যনত অনলাইন কৰা লিংকটো দি দিম অনলাইন কৰি ল'ব আপোনালোকে ইয়াত চাব পাৰে আপোনালোকে প্ৰায় চ' ডকুমেণ্টছৰ কথাখিনি মই কৈ দিওঁ বাৰু ডকুমেণ্টছ কি কি লাগে চ' ইয়াত প্ৰথমতে আপোনালোকৰ ডমিচিয়েল চাৰ্টিফিকেটখন ইছ্যু কৰিব লাগিব ডমিচিয়েল কোৰ্টত গৈ কিনে উলিয়াই ল'ব ইনকাম চাৰ্টিফিকেট প্ৰুফ অফ এনুৱেল ইনকাম চাৰ্টিফিকেট সেইখন আপোনালোকৰ দিব লাগিব তাৰে পিছত যিখিনি ৰিনিউৱেল আছে ৰিনিউৱেলখিনিৰ কাৰণে মানে এইখিনি ফ্ৰেছ কেণ্ডিডেটছৰ কাৰণে ৰিনিউৱেল যিসকলে আগতে পাইছিল ধৰি লওক এতিয়া তেওঁলোকে পঢ়িয়ে আছে ৰিনিউৱেলখিনিৰ কাৰণে তেওঁলোকৰ মই যে কৈছোঁ বেক লাগিব নালাগে সেইকাৰণে তেওঁলোকে কি কৰিব লাগিব তেওঁলোকৰ ধৰি লওক কোনোবাই ছেকেণ্ড ছেমিষ্টাৰত পঢ়ি আছে গতিকে ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিখিনি চাৰ্ট মাৰ্কশ্বীট আছে বা মাৰ্কশ্বীট আছে সেইখিনি তাৰমানে কি কৰিব লাগিব আপলোড কৰিব লাগিব গতিকে কলেজ বা ইনষ্টিটিউটৰ চাইন কৰি কিনে সেইখিনি বাৰু পুৰণা কেণ্ডিডেটছখিনিয়ে জানেই গতিকে নতুনখিনিৰ কাৰণে মই কৈ দিছোঁ যে তেওঁলোকে আপলোড কৰিব লাগিব ডমিচিল চাৰ্টিফিকেট আৰু প্ৰুফ ইনকাম চাৰ্টিফিকেট আৰু ইয়াত ওপৰতো ধুনীয়াকৈ দিয়াই আছে আৰু আপোনালোকক মই যে কৈছিলোঁ 10,000 কেণ্ডিডেট ছিলেক্ট কৰে এইটো আপোনালোকে চাইছে UGC উইল এৱাৰ্ড 10,000 স্কলাৰশ্বিপ পাৰ ইয়াৰ চ' মানে ফ্ৰেছ কেণ্ডিডেটছ 10,000 মানে 10,000জন কেণ্ডিডেট ছাত্ৰ বা ছাত্ৰীক ছিলেক্ট কৰিব মানে নৰ্থ ইষ্টৰ ভিতৰত গতিকে এইখন অফিচিয়েল যিখন নটিছ এইখন হয় মই আপোনালোকক অলৰেডি ক'লোৱেই থুলমূলকৈ চ' অনলাইনটো কৰি ল'ব আপোনালোকে নিজে কৰিব পাৰিব ঘৰত নহ'লেবা নেট কেফত গৈও কৰিব পাৰিব আৰু ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি বেলেগ প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ বাই বাই জয় হিন্দ